ফকিরগঞ্জত নজরুল হকৰ মইনা বেল, মঞ্চত বিধায়ক নজরুল হক, মঞ্চৰ সন্মুখত ত্ৰিপাল পাৰি বহি লৈছে এজা কপনি। আইনী অসুবিধাৰ বাবে কণমানি কেইজনৰ মুখ দেখুৱাৰ পৰা বিৰত স্বামী, কিন্তু ধুবুৰীৰ বিধায়কৰ সভা মইনা মেললৈ পৰিণত হল বুধবাৰে নিশা। বিধায়কে কৈ গৈছে কণমানি জাকে মন দি শুনি গৈছে। সন্ধিয়া এখন নিৰ্বাচনী সভাই আছিল। ধুবুৰীৰ প্ৰাৰ্থী বদৰদি নাজমলৰ হৈ প্ৰচাৰ চলাবলৈ ফকিৰগঞ্জলৈ আহিছিল ধুবুৰীৰ বিধায়ক নজৰুল হক। ৰকিবুল হুছেইনে ধুবুৰীৰ অভিভাৱক মন্ত্ৰী হৈ থাকোঁতে একো নকৰিলে, কিন্তু আজমলে ধুবুৰীবাসীৰ বাবে বহুত কৰিছে। নজৰুল হকে কৈ যোৱা কথাবোৰ মন দি শুনি গৈছে এইসকল শিশুৱে। সভাত মানুহ বুলিবলৈ আঙুলিৰ মূৰত গণিব পৰা কেইজনমান লোক, প্ৰাপ্ত বয়স্কৰ তুলনাত কণমানিৰ সংখ্যা বেছি। তাৰ পাছতো মন বেয়া কৰা নাই বিধায়ক নজৰুল হকে। এফালৰ পৰা সমালোচনা কৰি গ'ল ৰকিবুল হুছেইনক। আপুনি যেতিয়া মন্ত্ৰী আছিল, ছুপাৰ পাৱাৰ মন্ত্ৰী, তেতিয়া আমাৰ কাজিৰঙাৰ গড়খিনিকে সুৰক্ষা দিব পৰা নাই। আপুনি এতিয়া আমাৰ এই মাইনৰিটিৰ মানুহ নিৰাপত্তা দিব। আপুনি যেতিয়া পাৱাৰ আছিল, মন্ত্ৰী আছিল, বিটিএটিৰ যে গোষ্ঠী সংঘৰ্ষ আছিল আপুনি পলাইছিল দণ্ডলৈ অলিম্পিক খেল চাবলৈ, তেতিয়া আপুনি সুৰক্ষিত কৰিব পৰা নাই। এতিয়া আপোনাৰ হাতত পাৱাৰ নাই, আপুনি এজন বিধায়ক, মই এজন বিধায়ক। মই বোধ কৰোঁ আপোনাতকৈ আমাৰ শালমৰাৰ যিমান মানুহ আছে লুঙ্গি পিন্ধা, লং পেণ্ট পিন্ধা, এই বন্ধুসকলৰো বহুত ক্ষমতা আছে, তথাপি আপোনাৰ কোনো সাহস নাই। ভাষণ দি সাংবাদিকক বাদ দি সভাস্থলী এৰিলে বিধায়কে। লগে লগে ঘোষণা হ'ল সভা ভংগ। ফকিৰগঞ্জৰ পৰা নুৰুদ্দিনৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।